শিৱসাগৰ জিলাৰ বিভিন্ন প্ৰান্তত বৰ্তমানেও বিশুদ্ধ খোৱাপানীৰ অভাৱ জল জীৱন মিছন আঁচনিৰ অধীনত বিশুদ্ধ খোৱাপানী যোগানৰ চেষ্টা চলাই থকা হৈছে যদিও বহু ঠাইত কিন্তু এই আঁচনিখন প্ৰশসনত পৰিণত হৈছে মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰ সাতত্ৰিছ নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে থকা নাওজান গাঁৱত দৰিকাপাৰ এই নাওজান গাঁৱত জল জীৱন মিছন আধ আঁচনিৰ অধীনত ডেৰ বছৰ পূৰ্বে পানী তথা পানীৰ পাইপ তথা নল সমূহ স্থাপন কৰিছিলে কিন্তু আজি পৰ্যন্ত এটোপা বিশুদ্ধ খোৱাপানী নাপালে যাৰ বাবে আজি তেওঁলোকে এই ৰাজপথত একত্ৰিত হৈ আজি এই ৰাইজ বৰ্তমানে ক্ষোভ প্ৰকাশ কৰিছে কাৰণ এই লাখ লাখ টকা ব্যয় কৰি ইয়াত ৰাজহুৱা ধন খৰচ কৰি ইয়াত পানী পাইপ স্থাপন কৰিছিলে কিন্তু বৰ্তমান অৱস্থা এয়া মই দেখুৱাইছোঁ এই এনেধৰণেই বৰ্তমান পৰি আছে যাৰ ফলত কিন্তু আজি পৰ্যন্ত বিভাগীয় কিন্তু কৰ্তৃপক্ষই আজি পৰ্যন্ত ইয়াত নিৰীক্ষণ নকৰিলেহি আৰু যাৰ ফলত এটুপি পানী নাপালে মই ইয়াৰ স্থানীয় ৰাইজৰ পৰা জানিব বিচাৰিম কি ক'ব হয় আমাৰ ইয়াত পানী যোগান ধৰিবৰ কাৰণে চৰকাৰে আঁচনি প্ৰস্তুত কৰি পাইপ কুটি দিয়াৰ ব্যৱস্থা কৰিছিল কিন্তু এবাৰ নহয় দুবাৰ নহয় চাৰিবাৰকৈ পাইপ কুটিছে এই চাৰিবাৰকৈ ফুটা পাইপ পাইপত আজিলৈকে কিন্তু পানী নাহিল মোৰ অনুমান কি বিভাগীয় ব্যক্তি কোনো ঠিকাদাৰৰ লগত জড়িত হৈ কেৱল মাত্ৰ টকাখিনি শৰাধ কৰিছে যাৰ বাবে আজি পানী নোলায় অকল পাইপহে পুতে গতিকে মই বিভাগীয় কৰ্তৃপক্ষক অনুৰোধ কৰিছোঁ যে তেখেতলোকে যিসকল মানুহ একেবাৰে দৰিদ্ৰ সীমাৰেখাৰ তলৰ মানুহ আছে ইয়াত বেছিভাগেই আৰু তেওঁলোকে নিজে টিউবৱেল এটা কিনিও আজি পানী ভাল পানী এটা খাবলৈ নাপায় বা টিউবৱেল থাকিলেও টিউবৱেলত আমাৰ এই জেগাডোখৰত সম্পূৰ্ণ আইৰণ ওলায় গতিকে যিটো আঁচনি আমাৰ ইয়াত আহিছিলে সেই আঁচনি এটা সম্পূৰ্ণ কৰি আমাক আজি দুবছৰ হল অহা দুবছৰো সম্পূৰ্ণ হৈ নুঠিলে কিন্তু সম্পূৰ্ণ হৈ নুঠা কাৰণে আমি গাঁওবাসী ৰাইজ দুখিত খোৱা পানী এটোপা ব্যা আমি ভাল পাম বুলি ভাবিছিলো কিন্তু আমি এইটোৱে অনুৰোধ কৰিছোঁ যাতে আমাৰ খোৱা পানীৰ ব্যৱস্থাটো মানে বিশুদ্ধ পানীটো যাতে আমি অতি সোনকালে পাওঁ আমি নদীৰ পৰাই ফিল্টাৰ কৰি পিনে আনি খাওঁ প্ৰায় মানুহে তেনেকেই খাই আৰু মানে টিউবৱেল পুতিলেও আমাৰ পইচা পাতি পঞ্চাছ টকা কে পইচা কাৰোবাক লৈছিলে কাৰোবাৰ বাবে আধাৰ কাৰ্ড পান কাৰ্ড আদি জমা লৈছিলে কিছুমানৰ এইটো চাইডৰ মানুহ গোটেইখিনিৰ পৰাই পঞ্চাছ টকাকে লৈছে বুলি আমি শুনিবলৈ পাইছো তাৰ পিছতো পানী নাই আমি আজিলৈকে পানী নাপালো পইচা পৰ্যন্ত তুলি ললে পানী দিব বুলি কিন্তু আজি পৰ্যন্ত এটুপি পানী নাই কথাও সেইটোৱে একেটাকে মই এতিয়া যিটো কৈ গ'লোঁ সেইটোৱে আজি এইখিনি পানী আজিলৈকে নাপালোঁ দুবছৰ হ'ল নেপালোঁ গছ গছনি বৰ তিনি ফুট দকৈ এই ট্ৰেক্টৰ আনি খান্দিলে খান্দি পেলাই গছ গছনি পৰি গ'ল হে পাইপ কুটিলে পাইপ কুটি প্ৰথম দিনা ওলালে এতিয়া এই লেতেৰা পানী তাৰপিছতে প্ৰথম দিনা এইটো পানীটো ওলাই যাওক বুলি আমি চিন্তা কৰিলোঁ

এইবোৰ চেহেৰা দেখুৱাবলৈ দি থৈ গ'ল নেকি জানো আমাৰ একদম দুখীয়া দৰিদ্ৰ সীমা গাঁৱৰ এইখনে দেখিছে ন ঘৰৰ অৱস্থা পাতি আমি নিৰা মানুহকে এনেকুৱা ঢুকা দি থৈ গৈছে গম পালে নাপালে আৰু পানী জীৱনতে নাহিলে এদিনে আহিলে এদিনেই দুবছৰৰ ভিতৰত মাত্ৰ এদিনেই পানী ইয়াত যোগান ধৰা হৈছিলে কিন্তু তাৰ পিছৰ পৰা আজি পৰ্যন্ত এটুপি বিশুদ্ধ খোৱা পানী যোগান নধৰিলে সংশ্লিষ্ট বিভাগে এই ক্ষেত্ৰত আচলতে নিৰীক্ষণ কৰিব লাগিছিলে শিৱসাগৰ জনস্বাস্থ্য কাৰিকৰী বিভাগে কিন্তু তেওঁলোকেও এইবিলাক এই ক্ষেত্ৰত নীৰৱ দৰ্শক হৈ থাকিলে এই গাঁওখনৰ পৰা জনস্বাস্থ্য শিৱসাগৰ জিলাৰ জনস্বাস্থ্য কাৰিকৰী বিভাগৰ কাৰ্যালয়লৈ মাত্ৰ এক ডেৰ কিলোমিটাৰ বাট কিন্তু তাৰপিছতো তেওঁলোকৰ এই ক্ষেত্ৰত সম্পূৰ্ণ বিষয়টো গা এৰা দিলে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন